শনিবাৰতকৈ কিছু পৰিমাণে সুস্থ হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। আজি ৰাতিপুৱা অলপ সময়ৰ বাবে চকু মেলিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। এই কথা সংবাদমেল যোগেৰে জনাইছে GMCHৰ অধীক্ষক অভিজিৎ শৰ্মাই। কালিতকৈ কিছু পৰিমাণে সংকটমুক্ত হৈছে, আশা কৰিব পাৰি তেওঁ ভাল হ'ব এই বুলি মন্তব্য কৰে অভিজিৎ শৰ্মাই। ইয়াৰ উপৰিও গগৈৰ অক্সিজেনৰ মাত্ৰা 95-97 আছে বুলিও জনায় অভিজিৎ শৰ্মাই। Oxygen saturation is being maintained, although he is on inotropic support. So we expect to see him better within the next 24 hours, and we'll keep his observation and strong eye on it. অভিজিৎ শৰ্মাই জনোৱা অনুসৰি লেব ইনভেষ্টিগেশ্যনত কিছু উন্নত হৈছে বুলিও জানিবলৈ দিয়ে। যোৱা কালি কৈছো 48 hours is very critical for him. And etio kisu ki 24 hours goal he there is no deterioration in his health, that is the most important thing. Health or deterioration hua nai aru lab investigations or he is showing better results. লগতে এইচৰ চিকিৎসকৰ হৈতে ভিডিঅ' কনফাৰেন্সৰ যোগেদি আলোচনা কৰি আছে বুলিও জনায় অভিজিৎ শৰ্মাই।